এই মুহূর্তত মই উপস্থিত আছো তিনিচুকীয়াৰ মাজমজিয়াৰ নিউ মার্কেটত আৰু নিউ মার্কেটত যেহেতু প্ৰায় 4 ঘণ্টাৰ পূৰ্বে বিধংসী অগ্নিকাণ্ডয়ে সানি ধৰিছিলে নিউ মার্কেট আৰু দেখা গৈছে প্ৰায় 15 খনৰ অধিক দোকান নিৰ্মাণ ভস্মীভূত হৈছিল কিন্তু এই মুহূৰ্তত যেহেতু 3 ঘণ্টা আকৌ পাৰ হৈ গৈছে কিন্তু এই মুহূৰ্তত কিমানখন দোকান আসলে সঠিকভাৱে ভস্মীভূত হৈছে হেয়া কবলৈ পৰা যোৱা নাই কিন্তু 15 খন দোকান হেয়া জানিব পৰা গৈছে এই মুহূৰ্তত দেখুৱাইছে মোৰ সঠিকভাৱে বৰ্তমান দৃশ্য অগ্নিনিৰ্মাণ বাহিৰে যেহেতু কিছু আহিবলৈ পলম কৰিছে ইতিমধ্যে তিনিচুকীয়া হেয়া ৰাইজৰ অভিযোগ বহু সময় ধৰি আসলে পলম হৈ গৈছে পলম হোৱাৰ বাবে দেখা গৈছে এই অগ্নিকাণ্ড দুখন দোকানৰ পৰা ইতিমধ্যে কেইবাখনো দোকানৰ ইতিমধ্যে সানি ধৰিছে আৰু অহৰহ চেষ্টা চলাইছে যদিও অগ্নিনিৰ্মাণ বাহিনী কিন্তু এতিয়ালৈকে যিহেতু জুই নিৰ্বাপন কৰিব পৰা যোৱা নাই এখনৰ পিছত এখন দোকান আৰু দেখুৱাইছো এক্সক্লুচিভ ভিজুৱেলছ আমাৰ হাতত দেখুৱাইছো এখন এই মুহূৰ্তত এটা অট্টালিকা ইতিমধ্যে জ্বলি আছে তাৰ ভিতৰত যিহেতু গুডাউন হয় বুলি কোৱা হৈছে চেণ্ডেল জোতাৰ গুডাউন হয় আৰু এই ৰাবাৰত যিহেতু জুই ধৰাৰ বাবে দেখা গৈছে সেয়া এতিয়ালৈকে নোমাব পৰা যোৱা নাই সেয়া এখনৰ পিছত এখন দোকান ইতিমধ্যে সমান্তৰালকৈ ইতিমধ্যে ভস্মীভূত হৈ আছে আৰু আৰক্ষীৰ যিটো অগ্নিনিৰ্বাপক বাহিনীৰ অহৰহ প্ৰচেষ্টা এই মুহূৰ্তত চলাই আছে কিন্তু এটা কথা ক'ব লাগিব ৰাইজৰ অভিযোগ যে অগ্নিনিৰ্বাপক বাহিনীৰ কেইবাখনো আচলতে ভুলৰ বাবে এনেধৰণৰ ঘটনা আচলতে সংঘটিত হৈছে বিধংসী অগ্নিকাণ্ডৰ সৃষ্টি হৈছে তিনিচুকীয়াত আৰু মোৰ লগত যিহেতু ৰাইজ আছে মই তেওঁলোকৰ মুখৰ পৰা কিছু কথা জানিব যত্ন কৰিম তাৰ কি ক'ব এই মুহূৰ্তত ফায়াৰ ব্ৰিগেডৰ যথেষ্ট ভুল বুলি ৰাইজে কৈছে পলম হৈছে আহোঁতে বহুতো দোকান ইতিমধ্যে জ্বলি শেষ হৈ গৈছে অঁ ফায়াৰ ব্ৰিগেড আহিছে আমি দেখিছোঁ আমি ইয়াতেই ৰৈ আছোঁ ফায়াৰ ব্ৰিগেড আহিলে ফায়াৰ ব্ৰিগেড পানী ওলাইছে পানীয়ে ওলোৱা নাই তাৰপিছত আমি ফায়াৰ ব্ৰিগেডৰ কি হ'ল কয় মেকানিকেল কিবা গণ্ডগোল হৈছে তাৰপিছত বহুত দেৰি হ'ল নহ'লেও আপোনাৰ 20-25 মিনিট দেৰি হ'ল তেতিয়ালৈকে এটাৰ পিছত এটা দোকান জুই লাগি গ'ল তেতিয়া আৰু ফায়াৰ ব্ৰিগেড আহিলে যেতিয়া আহিলে কোনো মানে কোনো সমাধান সূত্ৰ হোৱা নাই জুইটো ভালকৈ নিব পৰা নাই এতিয়া আপোনালোকে চাই আছে জুই কেনেকুৱা এতিয়া চাইছে আপুনি কিমান জুই লাগিছে যে তিনতলা বিল্ডিঙৰ ওপৰত জুই গুচি গৈছে তাৰমানে কিমান মানে ভুল বা নেগলিজেন্সি আছে এইটো আপোনালোকে গম পাইছে হাঁ কোটি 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 টকাৰ ওপৰত ইয়াত আমাৰ বি ব্লকত 22টা দোকান আছে 22টা দোকানৰ ভিতৰত মোটামুটি আমি ধৰি লৈছোঁ 18খন দোকান অলৰেডি জুইত সোমাই গৈছে কোটি কোটি টকাৰ লোকচান হৈছে হয় নিশ্চয়কৈ যিহেতু আৰক্ষীৰ অহৰহ চেষ্টা ইতিমধ্যে দেখা গৈছে এখন হোমিঅ'পেথিকৰ দোকান বিশেষকৈ তাত যিহেতু কেমিকেল আছে আৰু কেমিকেল থকাৰ বাবে স্পীড থকাৰ বাবে আচলতে জুইৰ তাপমান যিটো বাঢ়ি গৈছে কিন্তু এটা কথা ক'ব লাগিব অগ্নিনিৰ্বাপক বাহিনী যথেষ্টখিনি ভুল আছে ইতিমধ্যে কৈছে এটা কথা আৰু এটা কথা জানিবলৈ দিছে যে যথেষ্টখিনি দেৰিকৈ আহিছে গাড়ী এখন গাড়ীত পানী নাই এখন গাড়ীত প্ৰেছাৰ নাই সেইসমূহ আচলতে কৰিব যাওঁতে আচলতে দেখা গৈছে এই যি বিধংসী অগ্নিকাণ্ডৰ সৃষ্টি হৈছে প্ৰায় 15খনৰ অধিক দোকান জ্বলি শেষ হৈ গৈছে এতিয়ালৈকে অগ্নিনিৰ্বাপক বাহিনী আৰক্ষীৰ প্ৰচেষ্টা জাৰি হৈ আছে আৰু দুলীয়াজানৰ পৰা যিটো IOCৰ পৰা ইতিমধ্যে অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ী আহিছে এয়াৰফৰ্চৰ পৰা মতা হৈছে কিন্তু দেখিব গৈছে এতিয়া এটা বৃহৎ অট্টালিকা যাৰ ভিতৰত যিটো চেণ্ডেল গুদানৰ দোকান সেই দোকানতো ইতিমধ্যে জ্বলি চাৰখাৰ হৈ আছে আমি দেখুৱাইছোঁ এক্সক্লুচিভ ডিছেছ নিউজ 18ৰ দৰ্শকক কোটি কোটি টকা ইতিমধ্যে লোকচান বুলি ক'ব লাগিব কিন্তু ৰাইজৰ অভিযোগ ৰাইজে এটা কথাই কৈছে যে তিনিচুকীয়াখন যিহেতু এখন বাণিজ্যিক চহৰ বুলি কোৱা হয় আৰু কিন্তু এই বাণিজ্যিক চহৰৰে যদি এই অৱস্থা হয় তেনেহ'লে বহুত দুখ লগা এটা পৰিস্থিতি এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে কিন্তু এখন বাণিজ্যিক চহৰত যদি অগ্নিনিৰ্বাপক বাহিনীৰ যদি নাটনি থাকে বা বাহিৰৰ পৰা মাতিবলগীয়া হয় বা বাহিৰৰ পৰা আহোঁতে আহোঁতে যথেষ্টখিনি আচলতে পলম হৈ যায় আৰু পলম হৈ যোৱাৰ বাবে দেখা গৈছে এখন বৃহৎ বজাৰ ইতিমধ্যে শেষ হ'বলৈ ওলাইছে যিহেতু তিনিচুকীয়া এখন বাণিজ্যিক চহৰ বজাৰৰ মাজমজিয়াত আচলতে এই অগ্নিকাণ্ড সংঘটিত হৈছে এই অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে তাৰ লগতে কেইবাখনো দোকানত ইতিমধ্যে শেষ হৈ গৈছে সঠিকভাৱে যিটো পুৱাৰ ভাগত পোৱা যাব কিন্তু এই যি পলমকৈ হ'লেও যি অগ্নিনিৰ্বাপক বাহিনী গাড়ী আহি উপস্থিত হৈছে সকলে আহিছে আচলতে মন্ত্ৰী সঞ্জয় কিষণৰ পৰা আৰম্ভ কৰি তিনিচুকীয়া জিলাৰ উপায়ুক্ত স্বপ্নীত পাল লগতে আৰক্ষী অধীক্ষক অভিজিৎ গৌৰৱ দিলীপ এডিশ্যনেল SP সকলে উপস্থিত আছে বিষয়াসকল উপস্থিত আছে আৰক্ষীৰ তেওঁলোকে প্ৰতিটো দিশ আছে তদাৰক কৰিছে এটা কথা সকলে আচলতে ভগৱানক ইতিমধ্যে প্ৰাৰ্থনা কৰিছে যে অতি সোনকালে যাতে জুই নিৰ্বাপন কৰিবলৈ যাতে চেষ্টা কৰা যায় যিহেতু বহুতো ব্যৱসায়িক দোকান আছে যদি এই মুহূৰ্তত যদি জুই নিৰ্বাপন কৰা নহয় তেনেহ'লে হয়তো তিনিচুকীয়াৰ যি পৰিস্থিতি পৰৱৰ্তী বহুত ভয়ংকৰ হ'ব বুলি ইতিমধ্যে জানিব পৰা গৈছে